হেল্ল' এভৰিওৱান, কি খবৰ সকলোৰে? আজিৰ ভ্লগটো আৰম্ভ কৰিছোঁ আৰু ৰাতিপুৱা গা চা ধুই এনেকৈ কাপোৰ বাহিৰত মেলি দিব আহিছোঁ। আৰু মাইনে সদায় মোক হেল্প কৰি থাকে, তাই এনেকৈ চকী এখনত ক্লিপবিলাক থৈ দিয়ে, মই কাপোৰবিলাক মেলি মেলি দিওঁ, তাইৰ এটা থাকে মোক ক্লিপ দি থাকে, তাকে তাই খুব ভাল পাই থাকে। কাৰণ ৰাতিপুৱা উঠি এনেকৈ নকৰিলে তাই টোপনিটোৱে নাভাঙে, বিচনাৰ পৰা উঠিয়ে নাহে। তো তাইক কৈ দিওঁ বোলে আমি কাপোৰ মেলিব যাওঁ, এনেকৈ ক'লে খুব ভাল পায়। লগালগ পূৰা ক্লিপৰ এইটো বাকচটো লৈ আহে আৰু মোৰ লগত এনেদৰে কাপোৰ মিলি থাকে। আৰু বাকী দিনটো ব্লগটো আমি আৰম্ভ কৰিছোঁ, তাই কি কি কৰি থাকে দিনত সকলোখিনি দেখাম। আৰু আপোনালোকৰ ব্লগটো চাই থাকিব, ভাল লাগিলে লাইক এটা কৰিব। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া আহি গ'ল বাৰ্বীৰ খেলা পাতনা। সিহঁতৰ লগত বাৰ্বীয়ে খুব খেলি থাকে। আৰু বাৰ্বী এনেকৈ খেলি খেলি টোপনি গ'ল। টোপনি যাওঁতে তাই মাৰ কোচত টোপনি যাম বুলি ক'লে, যেতিয়া কোচতে লৈ ল'লোঁ আৰু মোৰ অকণমান চাহ খাব মন গৈছিলে, সেইকাৰণে অকণমান ব্ৰেড গৰম কৰি লৈছোঁ আৰু ব্ৰেডখিনি সেকি লৈ চাহখিনি বনাই অকণমান খাই লওঁ। আৰু এনেদৰে কাম কৰি থাকিবই লাগে কোচত লৈ লৈ, আৰু কি কৰিব উপায় নাই আৰু। তাৰপিছত বিশাল গৈ মাইনাৰ বাবে খেলা বস্তু দুটামান আনিলোঁ। এইটো কি? এনে মাম বনাবা তুমি? এইটো তুমি বেট বল খেলিবা আৰু এইটো কি খেলিবা? চাই থৈ দেচোন চাওঁ কেনেকুৱা দেখা পাৰিলে, থৈ দেচোন চাওঁ। ৱাও, মাম মাম খেলিবা ইয়াতে। এইটো তুমি মাম বনাবা, ইয়াত চোৱাচোন কি ধুনীয়া। আৰু এতিয়া বেট বল খেলিবা, আহা ভিতৰত খেলিম আহা।
বললা আমি খেলিম, বলা ডালি লড়াই দিবা। ডালি তুমি কি বনাইছা পারবি? বাবা উল্টা হৈছে নহয় তোমাৰ, এইটো এইফালে দি দিব লাগে, এনেকে দি লোৱা, এনেকে দি লোৱা, এনেকে দিয়া, মাম পৰি গল।